শুভ আবেলি আকৌ আহি গ'লো দেই কবিতাৰ মাজলৈ। বহুত দিন অৱশ্য কবিতা আবৃত্তি কৰিব পৰা নাই, তাৰ কাৰণে তোমালোকে বেয়া নাপাবা দেই। সেইকাৰণে মই ক্ষমা বিচাৰিছোঁ। আজি এটা কবিতা লৈ আহিছোঁ। কবিতাটি কেনেকুৱা পালা জনাবলৈ নাপাহৰিবা কিন্তু। কবিতাৰ শিৰোনাম পোহৰতকৈ এন্ধাৰ ভাল। কবি হেম বৰুৱা। সময়ৰ বলুকা ৰাখি পদচিহ্ন ৰখা উন্মাদ বাসনা আমাৰ নাই। আমাৰ বুৰঞ্জীৰ শিলাখণ্ডৰ জীৱন্ত পচিল গুণহীন ভাষাহীন ছবিৰ ৰেখা যেন আমি। হেৰা শকুন্তলা তোমাৰ চকুৰ শেৱালি পাই দুষ্মন্তৰ চুমাৰ চেক এতিয়াও ৰং হৈ আছে। কুৰিয়াত জৰাখণ্ডৰ কংকালে ৰিঙিয়াই মাত এছিয়াৰ আকাশ আগুৰি শগুনৰ জাক। আমি জীয়াই আছো যুগৰ সীমান্ত প্ৰাচীন নাবিকৰ জফকা। কালিদাস তুমি কোন অলকাৰ পলাতক কবি, ডাৱৰ দেখি উন্মাদ তোমাৰ কাব্যবেদীত আমাৰ জীৱন অৰ্চনা কৰি পৰা মদাৰৰ ভূত। গুৰুতো নালাগে গোসাঁইতো নালাগে, থাক তল ভৰি। ৰজাই ৰজাই ৰণবিগ্ৰহ তীখাৰ আস্ফালনে পৃথিৱীত ধূলি আৰু ধোঁৱাৰ সাগৰ ৰচিছে। আমি খান্দবদা অগ্নিশিখাৰ পুৰি ছাই হোৱা বিৰিণাৰ ফুল। আমাৰ জীৱনৰ জুই হিৰোশ্বিমা নাগাচাকি। হেৰা শকুন্তলা তোমাৰ আঙুলিৰ অগ্নিকণাৰে নুমাই দিয়া ৰাজ কাৰেঙৰ শলিতাৰ জুই। দুষ্মন্তৰ ভাগক স্বপ্ন পোহৰতকৈ এন্ধাৰ ভাল। জীৱনৰ অগ্ৰগতিত ৰামেশ্বৰৰ সেতুৰ বান। শংকা কিহৰ নতুন পুৱাৰ কেঁচা পোহৰত আশাৰ জুই। আমাৰ চকুত তীখাৰ শান। কেনেকুৱা লাগিলে? লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা। নটিফিকেশ্যন বেলটো টিপিবলৈ নাপাহৰিবা। এতিয়া আহোঁ, বাই বাই।